অবশেষত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পৰীক্ষা, এই দুই পৰীক্ষাক লৈ আমাৰ মনত যি অনিশ্চয়তাৰ সৃষ্টি হৈছিল সেই অনিশ্চয়তাৰ আজি অন্ত পৰিল। বহুতো মানুহে বিচাৰিছিল যে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পৰীক্ষা এই দুই পৰীক্ষাই হওক, আৰু বহুতো মানুহে এই দুই পৰীক্ষা হোৱাটো বিচৰা নাছিল। সকলোৱে বিচাৰিছিল যে আমি এক চূড়ান্ত সিদ্ধান্ত লৈ আহোঁ, এই দুই পৰীক্ষা হ'ব নে নহয়। আৰু সেই দুটা মতামত লৈয়ে আজি এক সভা অনুষ্ঠিত কৰা হ'ল জনতা ভৱনত। আৰু সেই সভাৰ পৰিপ্ৰেক্ষিতত, সভাৰ পাছত আমি এটা কথা গম পালোঁ যে আমাৰ যি দুই পৰীক্ষা আছিল সেই দুই পৰীক্ষাই বাতিল হ'ল। হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পৰীক্ষাৰ যদি অনুষ্ঠিত কৰা হ'লহেঁতেন তেতিয়া সৰ্বমুঠ 690,000ৰ ওচৰা ওচৰি ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলহেঁতেন এই পৰীক্ষাত। অৰ্থাৎ 690,000ৰ সমান ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হ'লহেঁতেন। আৰু লগতে এই পৰীক্ষা পতা হ'লে সৰ্বমুঠ 20,00,000ৰো অধিক লোক এই পৰীক্ষাৰ লগত জড়িত হৈ পৰিবলগীয়া হ'লহেঁতেন। গতিকে এই পৰীক্ষা অনুষ্ঠিত কৰাটো কোনো পধ্যেই সম্ভৱপৰ নাছিল। অসমৰ শিক্ষামন্ত্ৰীয়ে অলপ দিনৰ আগতে কৈছিল যে এই দুটা পৰীক্ষা অনুষ্ঠিত কৰিবলৈ অসমৰ শিক্ষা বিভাগ সাজু আছিল, যদিও এই পৰীক্ষা দুটা অনুষ্ঠিত কৰিবলৈ দুখন ক্লিয়েৰেন্সৰ প্ৰয়োজন হয়, আৰু সেই দুখন হৈছে এখন স্বাস্থ্য বিভাগৰ পৰা আৰু আনখন হৈছে দুৰ্যোগ প্ৰশমন বিভাগৰ পৰা। আজি জনতা ভৱনত যি সভা অনুষ্ঠিত হ'ল সেই সভাখনত অসমৰ শিক্ষা বিভাগ, অসমৰ স্বাস্থ্য বিভাগ, দুৰ্যোগ প্ৰশমন বিভাগ, সেৱা, HSCC আদিকে আদি কৰি বহুতো দল সংগঠনৰ লোকে অংশগ্ৰহণ কৰিছিল, আৰু সৰ্বমুঠ 100জনৰো অধিক লোক এই সভাখনত উপস্থিত আছিল। আজিৰ সভাখনত স্বাস্থ্য বিভাগে বৰ্তমান অসমৰ কোভিড পৰিস্থিতিৰ ওপৰত এখন প্ৰেজেণ্টেশ্যন দাঙি ধৰিছিল। এই প্ৰেজেণ্টেশ্যনখনত স্বাস্থ্য বিভাগে উল্লেখ কৰিছিল যে মে জুন মাহত যি আক্ৰান্তৰ সৰ্বমুঠ সংখ্যা আছিল, যি পাৰ্চেণ্টেজ আছিল 100%ৰ ভিতৰত 14% আছিল 0-18 বছৰৰ ভিতৰৰ ল'ৰা ছোৱালী। আৰু 18-18 বছৰৰ ভিতৰত যদি চোৱা হয় তেতিয়া সেই পজিটিভিটি পাৰ্চেণ্টেজটো আছিল 10%। সকলোৰে সহমতত 2021ৰ যি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পৰীক্ষা, এই দুই পৰীক্ষা বাতিল কৰা হয়। যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পৰীক্ষা বাতিল কৰা হ'ল, এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল ঘোষণা কৰিবলৈ এটা বিকল্প মাধ্যম লাগিব, আৰু সেই বিকল্প মাধ্যমটো কাইলৈ সেই বিকল্প মাধ্যমটো উলিয়াবলৈ দুখন কমিটি গঠন কৰা হ'ব। এখন কমিটি হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ কাৰণে, আৰু আনখন কমিটি হ'ব উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ কাৰণে। এই দুইখন কমিটিয়ে অহা 7 দিনৰ ভিতৰত এটা বিকল্প ফৰ্মুলা প্ৰস্তুত কৰি উলিয়াব, আৰু সেই ফৰ্মুলাটোৰ ওপৰত ভিত্তি কৰি ছাত্ৰ ছাত্ৰীসকলক নম্বৰ বা মাৰ্কছ প্ৰদান কৰা হ'ব। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে যিখন কমিটি গঠন কৰা হ'ব সেই কমিটিখনে বিশেষকৈ দুটা ৰেকৰ্ডৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব। প্ৰথমটো হৈছে স্কুলৰ ওচৰত থকা ষ্টুডেণ্টৰ যিখিনি ৰেকৰ্ড, আৰু দ্বিতীয়টো হৈছে সেৱাৰ ওচৰত থকা যিখিনি ৰেকৰ্ড। উচ্চতৰ মাধ্যমিকৰ কাৰণে যিখন কমিটি গঠন কৰা হ'ব সেই কমিটিখনে বিশেষকৈ দুটা কাৰকৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব। প্ৰথমটো হৈছে যে কলেজৰ ওচৰত কি কি ৰেকৰ্ড আছে ছাত্ৰ ছাত্ৰীসকলৰ, আৰু তাৰ লগতে আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ওচৰত কি কি ৰেকৰ্ড আছে সেই ৰেকৰ্ডখিনিৰ ওপৰত ভিত্তি কৰি এই কমিটিখনে যি ফৰ্মুলা আছে সেই ফৰ্মুলা প্ৰস্তুত কৰিব।